যিসমূহ চৰকাৰে যিসমূহ ঐতিহাসিক মঠ মন্দিৰ আছে সেই মঠ মন্দিৰসমূহলৈ যোৱাৰ যিটো ৰাস্তা পদূলি পকীকৰণৰ ব্যৱস্থা কৰিছে কিন্তু তেজপুৰত এটা বিপৰীত দৃশ্য দেখিবলৈ পোৱা গৈছে মই আছোঁ ঐতিহাসিক যি মা ভৈৰৱী মন্দিৰ আছে সেই ভৈৰৱী মন্দিৰত যোৱা পথটো দৃশ্য মই দেখুৱাবলৈ অনুৰোধ জনাইছোঁ এইটোৱে হৈছে মা ভৈৰৱী ঐতিহাসিক যি মা ভৈৰৱী মন্দিৰলৈ যোৱা ৰাস্তা বিভিন্ন সময়ত প্ৰতিদিনে যথেষ্ট দৰ্শনাৰ্থী এই মন্দিৰলৈ অহা যোৱা কৰে এই মন্দিৰৰ কিন্তু যিটো ৰাস্তা যোৱা পথটো কিন্তু অতিকে শোচনীয় হৈ পৰিছিলে আৰু শোচনীয় হৈ পৰাৰ ফলত ইয়াৰ যাতায়াতৰ ব্যৱস্থা একেবাৰে শেষ হৈ পৰিছিলে গতিকে এই ৰাস্তাটো ভাল কৰিবৰ বাবে ইয়াৰ যিসকল স্থানীয় লোক আছে সেই স্থানীয় লোকসকলে কিন্তু গাঁঠিৰ ধন ভাঙি তেখেতসকলে নিজেই এই ৰাস্তাটো মেৰামতি কৰাৰ বাবে তেখেতসকলে চেষ্টা কৰা দেখা পোৱা গৈছে এই মুহূৰ্তত আৰু ইয়াৰ যিগৰাকী সাংসদ আছে বা বিধায়ক আছে সেই বিধায়কসকলকো তেখেতসকলে অনুৰোধ জনাব বিচাৰিছে যাতে এই ঐতিহাসিক যি মহা মা ভৈৰৱী মন্দিৰ আছে সেই ভৈৰৱী মন্দিৰলৈ অসমৰ বিভিন্ন প্ৰান্তৰ পৰা ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তৰ পৰা যথেষ্ট সংখ্যক লোক আহে সেই লোকসকলে আহি ইয়াত পূজা অৰ্চনা কৰে কিন্তু এই মুহূৰ্তত যিহেতু সেই ৰাস্তাটোৰ অৱস্থা একেবাৰে শোচনীয় হৈ পৰিছে সেই ৰাস্তাটোৰ কোনো ধৰণৰ মেৰামতিৰ ব্যৱস্থা কৰা হোৱা নাই গতিকে ৰাইজে নিজৰ গাঁঠিৰ ধন ভাঙি এইদৰে মেৰামতি কৰিবলগীয়া হৈছে ৰাইজ আছে সেইসকল তেখেতসকলৰ পৰা মই জানিব বিচাৰিম বাইদেউ কি ক'ব আপোনালোকে নিজেই আজি গাঁঠিৰ ধন ভাঙি মেৰামতি কৰিবলগীয়া অৱস্থা কষ্ট কৰিছোঁ ৰাইজৰ কাৰণে কাৰণ ইয়াত ইয়াত বহুত মানুহে আমাৰ ভৈৰৱী মন্দিৰ থকাৰ কাৰণে বহুত মানুহে অহা যোৱা কৰে গতিকে ৰাস্তাটোৰ কাৰণে আমাৰ কিমান অসুবিধা হয় কিন্তু সেইখিনিতো কোনেও বুজি নাপায় গতিকে আমি আজি নিজে কষ্ট কৰি এই ৰাস্তাটো বনাবলৈ বিচাৰিছোঁ আৰু নিজৰ আমাক এতিয়া কি ক'ম খুৰাই ক'ম পৃথিৰাজ ৰাভা আমাক তাৰ লগত হেল্প কৰিছে খুৰাই সহায় কৰিছে গতিকে আমি খুৰাৰ কাৰণে আমি অশেষ ধন্যবাদ কিন্তু দেখা পোৱা গৈছে যে সাংসদ এগৰাকী আছে পল্লৱলোচন দাস তেখেতো কি ইয়ালে আহে নে নাহে আপোনালোকক এতিয়ালৈকে বৰ্তমান আমি দেখা নাই তেওঁলোকক দেখা নাই আপোনালোকে সাংসদকে দেখা নাই এতিয়ালৈকে মানে আমাৰ এইখন ৰাস্তা হৈছে মেইন কথা ৰাস্তাখন বহুত বেয়া হৈছে ইয়াত আপোনাৰ এক্সিডেণ্টো হয় আৰু ধৰক আমাৰ এখন মাই থান আছে মা ভৰিও আমাৰ স্থান আছে ইয়াত ইয়াত থকা মানুহে বহুত অসুবিধা হোৱাৰ কাৰণে আমি মানে চবেই চিন্তা কৰিলোঁ আজি দেওবাৰ গোটেই প্ৰগ্ৰেম এটা কৰিলোঁ ৰাস্তাখন বনাম বুলি তাৰপিছত আমাৰ পৃথিৱী ৰাজ ছাৰে আমাক অলপমান সহায় কৰিছে আমি চবেই মিলিজুলি কিনে যিমানখিনি পাৰিছোঁ যিমান ডেকা ল'ৰা বা ধৰক মহিলাসকলে চবেই মিলিজুলি কামখিনি কিন্তু কৰিছোঁ তাৰ মাজত আমি সিঁচিৰে কৰোঁ খালোঁ বাৰু চবেই মিলিজুলি গতিকে ৰাস্তাখিনি মানে হ'লে ধৰক চবৰে সুবিধা হ'ব চবেই হ'ব নিজৰ গাঁঠি ধন আমি সুবিধা হ'লেও আমি নিজে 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 আমি নিজে মানে ৰাস্তাটো যে ভাল হ'ব চৰকাৰৰ অৱস্থা আমাৰ ৰাস্তাটো ভাল হ'ব লাগে মই নমস্কাৰ মই ক'ব খুজিছোঁ যে এই ৰাস্তাটো বনাবৰ কাৰণে মই এদিনহে খাটিছোঁ কিন্তু দেই বাকীখিনি এওঁলোকেই খাটিছে কিন্তু দেই কাৰণ মই দেখিলোঁ যে অমুকে কৰি আছে কামবোৰ বুজিছেনে কিন্তু আমাৰ বিধায়কে কি দিছে মই সেইবোৰ নাজানো বুজিছেনে গতিকে এই এনেকৈ যেনেকৈ আহি আছে বাইকবোৰ বুজিছেনে গাড়ীবোৰ আছে চব সকলোৰ পৰা ডনেশ্যন লৈহে আমি কামবোৰ কৰিছোঁ ওচৰ চুবুৰীয়াও কিছুমান দিছে বুজিছেনে আৰু মই বিধায়কে কি দিছে মই সেইটো নাজানো কিন্তু দেই আৰু ৰাইজৰ ধন গাঁঠিৰ ধন ভাঙি কৰিছে আপোনাৰ ধৰক 10 টকা 5 টকা হিচাপৰ পৰা কালেকশ্যন কৰিছোঁ তাৰপিছত আৰু ধৰ আপোনাৰ কিছুমানে ভাল পোৱা মানুহে চিমেণ্ট দিছে 1 বেগ পৃথিৱী ৰাভা আমাৰ এই ছাৰে এই দিলে 5 বেগ বাছ তেনেকৈ ডনেশ্যন কৰি 5 টকা 10 টকা ৰাইজৰ পৰা বিচাৰি কিনে আমি এইখিনি ৰাস্তাখিনি মেৰামতি কৰিছোঁ